আঙৰ ডিমৌ নদীত আইতাকৰ পিণ্ড দিবলৈ গৈ ডিমৌ নদীত সন্ধানহীন হ'ল এজন যুৱক। ডিব্ৰুগড় জিলাৰ খোৱাং আৰক্ষী থানাৰ অন্তৰ্গত দুলীয়া ডিমৌত ডিমৌ নদীত নিজৰ আইতাকৰ পিণ্ড দিবলৈ গৈ সন্ধানহীন হ'ল এজন যুৱক। যুৱকজন অনিক 17 বছৰীয়া অনিকেত সিং বুলি জানিব পৰা গৈছে। জানিব পৰা মতে যুৱকজনৰ ঘৰ ডিব্ৰুগড়ৰ চাবুৱাত। খোৱাং আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। এবাৰ গা ধুই উঠি আহিলে ভাইটি, তথাপি আকৌ এঘণ্টামান পিছত আকৌ নামিলে গা ধুবৰ কাৰণে। তাক মানা কৰা হ'ল, যাবৰ কাৰণে পানী বহুত আছে, তথাপি সিহঁতি নুশুনিলে। তাৰপিছত দুটাৰ পৰা যাওঁতে আকৌ ওপৰত আহিছিলে, আকৌ নামি গ'লে আমি তাক মানে মন নকৰিলে মানে। গতিকে কেতিয়া মাৰি গৈ সোমালে সেই সময়ত দেখি পোৱা গৈছে। তাৰে দুজন মানে ডুবিছিলে, তাত এজন গুচাব পৰা গ'ল, এজন গুচাব পৰা নগৈছে। কি নাম ল'ৰাটো? নাম অনিকেত সিং। বাপেকৰ নাম হাঁ আঠাবাৰী নহয় চাবুৱা। চাবুৱা কোন ঠাই? চাবুৱা মেলিপুৰ।